কিয়া বা হ্যাঁ ওই উঠি গেছো বা উঠি গেছো রে দুখ লাগিছ দুখ हेलो एवरीवन की खबर आपनलोक मय खिमेश स्वागत माने मोर चनेल अन्यता ब्लॉग ल तो बहुत दिन भिडियो बनाबा पने भिडियो बनाबा नोआ मेन कारण तो होइसे आरो देखिसे ट्रैक्टर तो खेती समय न होय जानो हाउन मा खेती समय खेती गाडु मेन आरो सेबाबे भिडियो सिडियो दिबो पने भाबितु आजि एटा ब्लॉग भिडियो बनाम आरो आपनलोक अपन मनोरंजन ए भिडियो तो जगेदि तो मोर लगत आसे मयना आरो एफाले डंगी डंगी न डंगी आरो मयना আৰু সিহঁতে কেতিয়া মনে কৰে থাকে চিফাক আৰু ই স্কুল যায় নাযায় বাৰু সন্দেহ হৈ যায় মোৰ ইয়াক কেতিয়াবা ৰাতিপুৱা শুই উঠি আহি পোৱা মাত্ৰকে ইয়াক দেখিহে পাওঁ মানে মানে ট্ৰেক্টৰতে বহি থাকিব কি কৰে কি ভাল পায় সি জানিব আজি তাক লৈ লৈছোঁ মানে কি ভালকৈ আৰু বেচাক বেয়াও লাগে ধৰকচোন মাক মাক আছে বাপেক নাই সি মোৰ লগতে থাকে আৰু তাৰ কাহিনী অলপ কম তাৰ বহুতো দুখ লগা কাহিনী আছে সকলোবিলাক কম কলক তেন্তহ'লে আৰু গৈ আছোঁ তই চলাবি নি ठीक है ट्रेक्टर स्टार्ट दिल हठा बोली लग जाओ भात खाली ना खाली दालि आलू दालि आलू मारे कल पाए निकी मोर ना আজি তেনহলে তই ট্ৰেক্টৰ চলাবি ট্ৰেক্টৰ চলাবি নেকি চলাম পথাৰত পানী অভাৱ হেমন্তই মানে কি পানী লৈ কি হ'ল গুচিয়া এই একো নহয় পথাৰত পানী খাবৰ কাৰণে কলহত পানী লৈছোঁ দেখিছে আৰু লাজ কৰিছে মানে যা তলৈ আহিবি যা যা লৈ আহিবি যা মই নালি তা তো এইবিলাক কঠিয়া তো লৈ যাম দোকানে বোকা দিব আছেতো লৈ যাম আৰু ইহঁতে এনেকৈ কঠিয়া ভৰাই লৈছে ইয়াত ডঙ্গি ভৰা তো মই লৈ লওঁ এই মুঠিমান ভাল লাগে কিবা এটা শাওন মাহত খেতি পথাৰত নামি পেলাই বহুত ভাল লাগে আনিছ মানে কি একদম ভাল লগা দেখিছে পুরা সোমাই কথক বা কি সোমাই গেছে বহুত দ বহুত দ গাড়ি ভয় লাগে এটা ভাল লাগিছে ই কালি কঠিয়া মাৰি পইচা কালি মোক 100 টকা দিছে ন কি কি দিছ খাবলৈ অঁ নালাগে আৰু ভাই কি ভাই নালাগে লাগিব আকৌ নালাগে বোলে আকৌ মোক দিছে বোলে লাগিব সেই পইচাটো মই ৰাখি থৈছোঁ ই পইচাটো মানে খৰচ কৰি দিয়ে পইচাটো ৰাখি থৈছোঁ এইটো কাৰণে তাৰ মাকক মই নিজে দিম আৰু ই পইচাটো দি দিলে মানে নিজে খৰচ কৰি দিয়ে ন ঠিক আছে এইটো পইচা মই মাক দিম হ'বনে বস্তুখিনি দিম মই ঘৰত এই বস্তুখিনি নালাগে ঘৰত কি বস্তু আছে আছে নহয় কি কি নাই ঘৰত পইচা কিয় নিদিয়
কালি যোৱা কালি কঠিয়া মাৰিলে কঠিয়া মাৰি পালে 110 টকা পাইছিলে পইচাটো কি কইলি হাতত থৈ দিছিলে কালিৰ পৰা হাততে থৈ দিছিলে মই আজি মোক ধাৰত দে বুলি কৈ পইচাটো লৈ পেলাই ৰাখি থৈছোঁ তোমালোকে খাই দিবি ন হা দেখা কি কাক দিওঁ তেনেহ'লে ই বেলেগকো খুৱাইতে নিজেই খাই দিয়ে ঠিক কৈ দিয়ে ঘৰত মানে মাক আৰু ই কেতিয়াবা কঠিয়া চঠিয়া কাৰোবাৰ মাৰে কোনোবাই মনত মন ভাল লাগিলে কিবা এটা দিয়ে আৰু মই তাক দি থাকোঁ বাৰু কি ঘৰত কিবা কিনি কিনি দিওঁ আৰু ই পইচা পালে মাকক একেবাৰে নিদিয়ে কিয় নিদিয়ে ভাত খাই লওঁ যা ভাত খাই মাতি আছে যা যা ভাত খাই লওঁ হা পইচাটো দিম বাৰু এই পইচাটো হেৰি তই মুখে দিছিলি বোলে আকৌ পইচাটো মুখে দিছিলি তই অঁ পইচাটো মোক দিছে হ'ব তোৰ নামত 100 টকা এটা মই ল'লোঁ যেনিবা মোক 100 টকা এটা খোৱালি আকৌ হ'ব নাই হ'ব ই পইচাটো মানে নিজে খৰচ কৰি দিয়ে কিয় খৰচ কাৰ কিয় খৰচ কৰ বেলেগক যে খুৱাই দিওঁ দেখি থাকোঁ তই বেলেগক খুৱাই থাক আৰু চিখৰ কিনি খাই মন ভাং চব খা চাগে আচলতে পইচাটো দি মই ঘূৰাই দি দিলে সি চিখৰ খাব আৰু ইয়াক হেবিট কৰা হ'ব সেইকাৰণে তাক পইচাটো নিদিওঁ বুলি ভাবিছোঁ কিন্তু পইচা কিনো ঘৰ দিম দে দেই মাক দিম ৰাতিপুৱাই শুই উঠি দোকানে দোকানে ঘূৰি ফুৰ কিয় ঘূৰি ফুৰ স্কুল কিতাপ নপঢ় ক'ত কঠীয়া মাৰিব স্কুল কিতাপ নপঢ়িব আৰু পইচাটো জাকে তাকে খুৱাই দিব সন্ধিয়া পইচা পালে জাকে তাকে খুৱাই দিবহি সেইবাবে মই এটা বুদ্ধি কৰিলোঁ তাৰপৰা 100 টকাটো মই যেন তেনেকৈ ফুচিলে ল'লোঁ ধাৰত দিছোঁ আৰু মোক ধাৰত দিছোঁ হয় ন ধাৰত দিছোঁ মই কি কৰিম তাক 1 বছৰৰ কাৰণে তাৰপৰা ধাৰত লৈছোঁ হয় নাই একদিনত 1 টকাকৈ দিম মানে 365 টকা পাবি মোক হা হ'ব হৈ যাব ন দিব নাযায় সেইটো পইচাটো মাক দিম অঁ হ'ব এফালে দিম এফালে পইচা লাগিবই তাক খং উঠিছে বোলে হাতত নাই নহয় পইচা মোক ঘৰতে আছে এফালা টিকিট যাওঁগৈ পইচা লৈ যাহি দৌৰিয়া ঐ অঁ তাক খং উঠিছে বোলে এফালে পইচা লৈ যাহিয়া আহ এফালা গাড়ীত বহ তেতিয়াই দিম পইচা পেলাই দিয়ক জোক লাগিছে জোক তোর কি হল ইয়া কি হল কি গাড়ি গাড়ি এক্সিডেন্ট নেই তো পুরা দেখিস নে বোকা পুরা গাড়ি এইফালে ট্রেক্টর বাদ দিল আর কত নিও কত নিও সব কি বড়িয়া ডুঙ্গি কি হল ডুঙ্গি এফালা ডুঙ্গি ডুঙ্গি কি হয়েছে ডুঙ্গি পৰি গ'ল মই নাথিবি নি মানে কি বোকাত খোজকাঢ়ি বেছি ভাল লাগে ভাল লাগিছে তোৰ ভাল লাগিছে ন তোৰ টেক্টৰ চলাবা তোৰ জোকে খালে নি ভৰিত কেছ যে কেছ কিয় জোকে খালে নি তোক তো চাওকচোন কিমান বেয়াকৈ সোমাই গ'ল গাড়ী তো বেয়াকৈ ফচি গ'ল মানে আৰু এইটো চকত ইমান সোমোৱা নাই তো এইফালে এইফালে চক সোমাই গৈছে এই ড্ৰাইভাৰ আছিলে নি তো ড্ৰাইভাৰ আছিলি নি অঁ এই মাটিতে পেলাই দিব লাগিব ৰুই দিব লাগিছিলে মোক এনেই আপুনি ফচাই দিলেহি এটা আনি পেলাই মই গম নাপাওঁ নহয়
বেয়াকে কমে গেল চেচিছটো মানে মেইন চেচিছটো লাগি গ'ল যে চকাটো এনেই ঘূৰি থাকিব আজি প্ৰথম প্ৰথম ফুচিছ আজি খান্দিবই লাগিব উপায় নাই গাড়ী সঁচা মানে আৰু বহুত প্ৰব্লেম বুজিছেনে এই বালিখিনি এনেকৈ পাব লাগিছিল কোন চেচি চৰকেনি আপুনি এইফালৰ পৰা নোৱাৰিব ভাল পৰা মাৰিব লাগিব গম পাইছেনে ভাল পৰা মাৰিব কিন্তু পাৰিলে ইয়াকচোন গাড়ির লগত ঘাম ওলাই গেছে আর এতিয়া বাঁ ভরাইছো বাঁ ফিক্স করি মানে চাও ন পেকেটিং দা পেকেটিং দা কিন্তু বহুত সহায় করেছে দেই এই ক্ষেত্রে চাই ল বাঁ ভরাই পেলাই খাব পাৰো নে নোৱাৰো নহলে বেলেগ ব্যবস্থা কৰিব লাগে এইখিনি জায়গাত মানে একেবারে গাড়ি আনি থানিব পৰা মানে কেপাসিটি নাই বাঁ ফিটিং কৰিছো চাই ল অলপ বহি লৈছোঁ চকা পাতে গায়ে সোমাই গৈছে চাওঁ চেষ্টা কৰি পেলাই কি হয় নাজানো চাবি দেখো তো গাড়ি চাড়ি ওলাই গল আৰু এতিয়া গাটো ধুই লওঁ গাটো ধুই লওঁ মানে পুৰা নদীত জাপ মাৰি দিওঁ উঠি গৈছো ন তো পুৰা উঠি উঠি আহি আছো গৈ থাকিম নি সঁচাকে আহি আছো বে বাংলা ও মানে